खा ले इंद्र पोरे का खाए हैं तो उठाई लो रहा उठाई पीने दे दे पीवा से ले वे तू प्यासी ऐसे नहीं की अपना लगा गर्म मत की करे कॉक्सन पंखार तलर खुई थके या फिर एसी तलर खुई थके इंद्र के तो भूख लगी से उठने पर कांडी ऐसी ले लो दे दियो दे दे पीने है या खा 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 हाथी भल लगे और यार उठे यार तमुल बगान गाइस सही लोग मार घर तो कैने तो आगो आज नतुन भिडियो अपना लोगों मजर उपस्थित हलो सो आज घर कुनो नाय माने मेन केस घरे परियाल एटा सार्ध आसे ताते गइसे सबे मय जाम त अलप सट जाम ए बामपार करम बे सब तमाम गरम गाइस पिसे आपन लोगक मोर रूम तो देखाय छु केने कुआ रूम तो साउक आरो घरत की आसे देखाय छु फसर मोर रूम तो साइड केने कुआ ए तो हल मोर रूम गाइस ए तो टेबल फैन पिसत आवर इंडियन फ्लैग बंदे है हम दिसके अब पुरो मोरो रूम होय मोर एतु यात मय वीडियो बनाऊ ইয়াতে বহু বহি পিনে এফালে বনাওঁ আৰু কিবা কিবি বনাই থাকোঁ আৰু এইটো মোৰ ৰুম এইটোৱে ল'ৰা মানুহৰ ৰুম জানোৱে গাইছ কেনেকুৱা থাকে এইটো তেতিয়া এনেকুৱা থাকিলে অলপ ল'ৰা মানুহৰ ৰুম দৰে লাগে ইয়াৰ মোৰ আলনাটো চক এনেকুৱা টেবুল এ ভগৱান গাইছ মানে এইটো পঢ়া টেবুল নহয় কিবাহে অ' আৰু চাওক এইবিলাক মেডেল কিনি লগোৱা নাই আকৌ চব খেলি পাইছোঁ এইটো ক'ত বা আছিলে এইটো অঁ বিশ্বনাথ কলেজত পাইছিলোঁ এইটো ভলীবল ৰাণাৰ্ছ আপ পাইছিলোঁ ছেকেণ্ড এইটো স্কুলত ছেকেণ্ড এইটো ফাৰ্ষ্ট আছিলে এইটো ছেকেণ্ড এইবিলাক আৰু পিছে ন গৰমৰে একদম কাপোৰ লগাই থাকিব মন নাযায় এনেকুৱা গৰম দি আছে কেইদিনমান থাকিবই পৰা নাই পিছত ঘৰত কোনো নাই গা ধুই লওঁ ৰ আপোনালোকে গাহৰিটো চাব কৈছিলে ন গাহৰিটো দেখাই আছোঁ গাহৰিটো মজাকৈ শুই আছে দেই এটা জগাত হেল্ল' কিয় কৰা হয় তুম কাদা কাদা হ'ব তুম এইয়া গাইছ গাহৰিটো দেখালোঁ আজি চাই লওক চুটি আছে এয়া দাঁত দাঁতে নাই বে দাঁতে নাই যেন হোক বাম্পার গরম বে গরমত না কত থাকিম কত না থাকিম লাগি আছে পিছত করিম র এইটো এন্দুৰ পোৱালিকেইটাকো দানা দিয়াই হোৱা নাই এয়া কি কুচি ৰ ৰ ৰ ৰ তহঁতক কি লাগে দানা লাগেনে তহঁতক কি খুৱাম মানুহ দেখোন নিজে মৰি আছো বে কি কৰিলি তহঁতে ৰ কিন্তু কিবা এটা দি দিওঁ খাবৰ কাৰণে আজ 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 Okay.
खाले गाले तू भी खा ले। इसे मोर बारी क्या गाधूम गाड़ी पे निजाम साधो साधो भी जो नहीं देखा अबे भाई घर को ना ना लास्ट कल मैंने सकोले वीडियो बने भल लगे दे माउंट थे लास्ट लगे ना क्या घर से लड़ू कि पेट नभरिल तो अंतर हाँ तो हमारे फिर ये तो हमारे बाथ मंदिर इत पूजा करा है क्या कि पूजा करा है इतने हमारे सब पूजा है एक तो हमारे घर इन्हें क्या रो खुरा खुरा घर इग्नोर तेरी माँ की मन को मोरिजम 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 लगे ऐसे हमारे घर इन्हें क्या खुरु मुरु घर इतने ठगो हमें बट गाइस यार लो ठंडा পিছে মোৰ এতিয়া ওৱান কে কৰি দিয়া নাই আপোনালোকে কৰি দিয়ক না ওৱান কে পিছত টু কে থ্ৰী কে ফ'ৰ কে এনেকৈ আগবঢ়াই গৈ থাকক কণ্টেণ্ট নোপোৱাৰ কাৰণে ঘৰতে ভিডিঅ' বনাম বুলি ভাবিছোঁ আৰু বনায়ো আছোঁ আপোনালোকক দেখাই আছোঁ যে কেনেকুৱা ঘৰত কি কি হয় এনেকৈ আৰু আ যাওঁ হ'ব দেই এইয়া ষ্টাৰ্ট এক দুই তিন চাৰি পাঁচ ছয় সাত अभी जाओ सब पानी पे घुस गया हाफ वाली नए सरपरा डाँगर कर कष्ट जो डाँगर हो जाए ना अलग कष्ट कम है चार्ज आसे गाँव एने मानने आम एने नए एजन ऊपर डिपेन्ड कर आम इतना चार्ज हम क्या कभी हमको আমার ইয়াত কেনেকুয়া রাইস এটা আছে রাইস এটাই ডেট লব কাম সব ফিক্স লব মানে আমার ঘরের চাউল দুই কেজি আলু পিছত দালি চেনি তামোল পান সব দিয়া হয় মানে মানে কি হয় এই মানে ঘরের ইমান খরচ নয় আর না রাইজের পর ম্যানেজ করে দিয়ে খাওয়ার ধরে প্যান্ডেল বনায় কিবা কিবি বনায় যি বনায় হোক সব রাইজে মিলি বনায় ভালকে একদম মানে রাইস থাকা মানে আরাম টাউনিয়াবিলাকর তো না জানো বারো গাঁর এনেক হয় রাইস থাকে রাইজে সব করে এনেক হয় আর এনেক রক মানুষ আছে ঘর কিবা লয় এন্দুরক দিম মানে এন্দুরে খাব তো এইটো এইটো দীঘল দীঘলটো এইবিলাক এটা এন্দুরে পরে একে খায় এটা উঠাই লো উঠাই পিনে কিবা আছিলে বে এইটো পিয়াঁচি আছে নেকি এইটো পিয়াঁচ হ'ব নোৱাৰে কেতিয়াও নাই জংঘলে পিয়াঁচৰ গোন্ধ এনেকুৱা নহয় মই জানো পিছত আপোনালোকে গৰমত কি কৰে কওকচোন পাংখাৰ তলত শুই থাকে ইয়া ফিৰ এ চিৰ তলত শুই থাকে এইবাৰ কিবা কিবি কৰি থাকে কমেণ্টত জনাবচোন কি কৰি থাকে মইতো বাৰু আনভাগা কিবা কিবি কৰি থাকোঁ পাগলা দৰে পাগলা আমি কিবা কিবি কৰি থাকোঁ বনাই থাকোঁ এনেকৈ আৰু তাৰ এন্দুৰক দানাটো দিলোঁ হা এন্দুৰ কেতিয়াও ভোক লাগিছে উঠি পৰা কান্দি আছিলে অলপ দি দিওঁ দি দি পিনে অলপ পিছত যাম এতিয়া বাৰু একো হোৱা নাই এন্দুৰ কেইটাক দি দিব এইটো ইয়াতে থাকক ले ले খা এইবিলাক পোৱালি ইয়াত আছে এক দুই তিনি তিনিটা ফাৰ্ষ্টত ইয়াত দুটা আছিলে অঁ দুটা আৰু এটা ক'ত গ'ল অঁ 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 ছয়টাই ছয়টাই আছে ইয়াত মাক আৰু দেউতাক দুটা আনিছিলোঁ মতা মাইকী পিছত এই তিনিটা সৰু সৰুটো হ'ল ফাৰ্ষ্টত সেইটো হ'ল পিছত এই তিনিটা হ'ল মানে টোটেল হৈ গ'ল ছয়টা
দিছে গাইস মান গরম কিউ দিয়ে গরম না কি করিম কি নকরিম হই যায় ঘর তো উপর পর দেখাই আছে দি অলপ ও মা মান গরম কিউ রে গরম তামাম গরম আর আমার ইয়াদ হয়ে গল এফালে তো বিলাতি জলকিয়া ফু গরমত ইয়ার উপর উঠি হাতিত ভাল লাগে আর ইয়ার উঠি তামোল বাগান গাইস চাই লোক আমার ঘর তামাম গরম বে গাইস হব আজের ভিডিও এখানে গা ধু রেস্ট লো যাও ফার্দত কাম আছে তাত গিয়ে কাম করো আজির ভিডিও মোৰ ঘৰৰ এইটোৱে ঘৰ চালে জীৱ জন্তু কিবা কিবি চালে গাহৰি চালে কি কি চালে আৰু আছে চৰাই হাঁহ গাহৰি মেকুৰী কুকুৰ চব পোহো মই পিছত পিছত কাটিলোঁ আৰু হ'ব আজিৰ কাৰণে মানে কমেণ্ট জনাব ভাল লাগিছে নে নাই থেংক ইউ বাই বাই